Welcome to Assamese language, learning Assamese step by step. Here we practice the jaw card. Repeat the lesson many times. Here we go. এইটো জ কাৰৰ পাঠ এইটো অন্ত্যস্ত জ এইডাল অন্ত্যস্ত জ কাৰ তো কত জ কাৰে কিয় Kot zo kare kyo. খত জ কাৰে কিয় Kot zo kare kyo. গত জ কাৰে গ্য God zo kare gyo. বৰ্গীয়া যত জ কাৰে জ্য Borgia zot zo kare dio. দন্তিয়া তত জ কাৰে ত্য Dantia tot zo kare dio. দন্তিয়া দত জ কাৰে দ্য Dantia dot zo kare dio. দন্তিয়া ধত জ কাৰে ধ্য Dantia dhot zo kare dio. দন্তিয়া নত জ কাৰে ন্য Dantia not zo kare nyo. দন্তিয়া হ দন্তিয়া তত জ কাৰে ত্য সত্য Dantia ho. Dantia tot zo kare dio. Hotta. পত আকাৰে পা মূৰ্ধন্য থত জ কাৰে থ্য পাঠ্য Patakare pa. Mudhanya tot zo kare dio. Paithyo. চৰে অ দন্তিয়া নত জ কাৰে ন্য অন্য Sare o. Dantia not zo kare nyo. Anya. দন্তিয়া ত দন্তিয়া থত জ কাৰে থ্য তথ্য Dantia to. Dantia tot zo kare dio. Toitho. বত আকাৰে বা কত জ কাৰে কিয় বাক্য Bot akare ba. Kot zo kare kyo. Baiko. ভত আকাৰে ভা গত জ কাৰে জ্ঞ ভাগ্য Bot akare bha. God zo kare gyo. Bhagyo. কত আকাৰে কা বত জ কাৰে ব্য কাব্য Kot akare ka. Bot zo kare byo. Kaibo. রত আকাৰে ৰা বৰ্গীয়া যত জ কাৰে জ্য ৰাজ্য Rot akare ra. Borgia zot zo kare jo. Raijo. দন্তিয়া নত হ্ৰস্বই কাৰে নি দন্তিয়া তত জ কাৰে ত্য নিত্য Dantia not husui kare ni. Dantia tot zo kare tyo. Nityo. পদ দীঘৌ কাৰে পু বৰ্গীয়া যত জ কাৰে জ্য পূজ্য Potrigo kare pu. Borgia zot zo kare jo. Pujyo. দন্তিয়া নত ৰি কাৰে নৃ দন্তিয়া তত জ কাৰে ত্য নৃত্য Dantia not ri kare ri. Dantia tot zo kare tyo. Nritto. দন্তিয়া হত ঐ কাৰে হৈ দন্তিয়া নত জ কাৰে ন্য সৈন্য Dantia hot oi kare hoi. Dantia not zo kare nyo. Hoinyo. চৰে অ ভত জ কাৰে ভ্য তাত আকাৰ দন্তিয়া হ অভ্যাস Sare o. Bhot zo kare bhyo. Tat akar. Dantia ho. Oi bhak. চৰে অ চত জ কাৰে স্য তাত হুচৌকাৰ দন্তিয়া ত অচ্যুত Sare o. Prothom sot zo kare seo. Tat rusoukar. Dantia to. Oi sut. ৰত আকাৰে ৰা যত জ কাৰে জ্য তাত হুচৈকাৰ ক ৰাজ্যিক Rot akare ra. Borgia zot zo kare jo. Tat rusoikar. Ko. Raijik. বদ হুচৈকাৰে বি দন্তিয়া দত জ কাৰে দ্য তাত হুচৌকাৰ দন্তিয়া ত বিদ্যুৎ Bot rusoi kare bi. Dantia dot zo kare deo. Tat rusoukar. Dantia to. Bidut. বদ জ কাৰে ব্য তাত আকাৰ ক ৰ মূৰ্ধন্য ন ব্যাকৰণ Bot zo kare beo. Tat akar. Ko. Ro. Mudhanya no. Vyakaran. চৰে অ দন্তিয়া তত জ কাৰে থ্য তাত আকাৰ প্ৰথম চত আকাৰে চা ৰ অত্যাচাৰ Sore o. Dantia tot zo kare teo. Tat akar. Prothom sot akare sa. Ro. Oityasar. বদ জ কাৰে ব্য ৱা ব দন্তিয়া সত আকাৰে হা অন্ত্যস্ত য় ব্যৱসায় Bot zo kare beo. Wabo. Dantia hot akare ha. Untisto yo. Bebohai. বদ জ কাৰে ব্য ৱা ব হত আকাৰে হা ৰ ব্যৱহাৰ Bot zo kare beo. Wabo. Hot akare ha. Ro. Bebohar. বদ জ কাৰে ব্য অন্ত্যস্ত য় ব্যয় Bot zo kare beo. Untisto yo. Bioy. বদ জ কাৰে ব্য তাত আকাৰ অন্ত্যস্ত য়ত আকাৰে য়া ম ব্যায়াম Bot zo kare beo. Tat akar. Untisto yot akare ya. Mo. Biam. চৰে অ প বদ জ কাৰে ব্য অন্ত্যস্ত য় অপব্যয় Sore o. Po. Bot zo kare beo. Untisto yo. Opoboy. দন্তিয়া হ অনুস্বৰ খত জ কাৰে ক্ষয় তাত আকাৰ সংখ্যা Dantia ho. Onusor. Khot zo kare kyo. Tat akar. Hoinka. বদ হুচৈকাৰে বি খত জ কাৰে ক্ষয় তাত আকাৰ দন্তিয়া ত বিখ্যাত
বথুচৈকাৰে বি খত জকাৰে ক্ষ তাত আকাৰ দন্ত্য ত বিখ্যাত চৰে অ দন্তীয়া হ অনুস্বৰ সজ্জকাৰে ক্ষ তাত আকাৰ দন্তীয়া ত অসংখ্যাত চৰে অ দন্ত্য খ অনুস্বৰ খত জকাৰে ক্ষ তাত আকাৰ দন্ত্য ত অসংখ্যাত দন্তীয়া নজ্জকাৰে ন্য তাত আকাৰ অন্ত্যস্ত য় ন্যায় দন্ত্য নত জকাৰে ন্য তাত আকাৰ অন্ত্যস্ত য় ন্যায় চৰে অ দন্তীয়া নজ্জকাৰে ন্য তাত আকাৰ অন্ত্যস্ত য় অন্যায় চৰে অ দন্ত্য নত জকাৰে ন্য তাত আকাৰ অন্ত্যস্ত য় অন্যায় দন্তীয়া নজ্জকাৰে ন্য তাত আকাৰ অন্ত্যস্ত য়ত আকাৰে য়া দন্তীয়া ধত দীৰ্ঘইকাৰে ধি তালব্য হ ন্যায়াধীশ দন্ত্য নত জকাৰে ন্য তাত আকাৰ অন্ত্যস্ত য়ত আকাৰে য়া দন্ত্য ধত দীৰ্ঘইকাৰে ধি তালব্য হ ন্যায়াধীশ বত আকাৰে বা দন্তীয়া ধজ্জকাৰে ধ্য বাধ্য বত আকাৰে বা দন্ত্য ধত জকাৰে ধ বাধ্য চৰে অ দন্তীয়া ধজ্জকাৰে ধ্য ক্ষ অধ্যক্ষ চৰে অ দন্ত্য ধত জকাৰে ধ ক্ষ অধ্যক্ষ চৰে অ দন্তীয়া ধজ্জকাৰে ধ্য তাত আকাৰ প ক অধ্যাপক চৰে অ দন্ত্য ধত জকাৰে ধ তাত আকাৰ প ক অধ্যাপক এইটো জকাৰৰ পাঠ তালব্য শ মূৰ্ধন্য শ আৰু দন্তীয়া শৰ লগত যেতিয়া জকাৰ যোগ হয় তাৰ উচ্চাৰণটো চ হয় ঠিক তেনেকৈ হৰ লগত যেতিয়া জকাৰডাল যোগ হয় তাৰ উচ্চাৰণ জ হয় তালব্য হয় জয় শ তালব্য হয় জয় শ মূৰ্ধন্য হয় জয় শ মূৰ্ধন্য হয় জয় শ দন্তীয়া হয় জয় শ দন্ত্য হয় জয় শ হয় জয় জ হয় জয় জ বত ঐকাৰে বৈ তালব্য সজ্জকাৰে শ বৈশ্য বত ঐকাৰে বৈ তালব্য সৎ জকাৰে শ বৈশ্য দত ৰিকাৰে দ্ৰি তালব্য সজ্জকাৰে শ দৃশ্য দন্ত্য দত ৰিকাৰে দ্ৰি তালব্য সৎ জকাৰে শ দৃশ্য হৰ্ষ উ ৰত হৰ্ষইকাৰে ৰি মূৰ্ধন্য সজ্জকাৰে শ তাত আকাৰ উৰিষ্যা হুচ উ ৰত হুচইকাৰে ৰি মূৰ্ধন্য সৎ জকাৰে ছ তাত আকাৰ উৰিষ্যা ৰি মূৰ্ধন্য সজ্জকাৰে ছ মদ দীঘৌকাৰে মু ক ঋষ্যমুখ ৰি মূৰ্ধন্য সৎ জকাৰে ছ মদৃঘৌকাৰে মু ক ঋষ্যমুখ হত আকাৰে হা দন্তীয়া সজ্জকাৰে ছ হাস্য হত আকাৰে হা দন্তীয়া সৎ জকাৰে ছ হাস্য দন্তীয়া ন ম দন্তীয়া সজ্জকাৰে ছ নমস্য দন্ত্য ন ম দন্ত্য সৎ জকাৰে ছ নমস্য দীৰ্ঘ উ হজ্জকাৰে জ উজ্জ দীৰ্ঘ উ হৎ জকাৰে জ উজ্জ ঐ দন্তীয়া তদ হৰ্ষইকাৰে তি হজ্জকাৰে জ ঐতিহ্য ঐ দন্ত্য তৎ হুচইকাৰে তি হৎ জকাৰে জ ঐতিহ্য তালব্য হ দন্তীয়া সজ্জকাৰে ছ শস্য তালব্য স দন্ত্য সৎ জকাৰে ছ শস্য অন্ত্যস্ত জ তালব্য হ দন্তীয়া সজ্জকাৰে ছ তাত আকাৰ ৰহস্যা অন্ত্যস্ত জ তালব্য স দন্ত্য সৎ জকাৰে ছ তাত আকাৰ যশস্যা চৰে অ মত আকাৰে মা ৱা ব দন্তীয়া সজ্জকাৰে ছ তাত আকাৰ অমাৱস্যা চৰে অ মত আকাৰে মা ৱা ব দন্ত্য সৎ জকাৰে ছ তাত আকাৰ অমাৱস্যা তালব্য সৎ হৰ্ষইকাৰে সি মূৰ্ধন্য সজ্জকাৰে ছ শিষ্য তালব্য সৎ হুচইকাৰে সি মূৰ্ধন্য সৎ জকাৰে ছ শিষ্য বধ হৰ্ষইকাৰে বি তালব্য সৎ একাৰে সে মূৰ্ধন্য সজ্জকাৰে ছ বিশেষ্য বথুচইকাৰে বি তালব্য সৎ একাৰে হে মূৰ্ধন্য সৎ জকাৰে ছ বিশেষ্য ভ ৱা বধ হৰ্ষইকাৰে উই মূৰ্ধন্য সজ্জকাৰে ছ দন্তীয়া ত ভৱিষ্যত ভ ৱা বথুচইকাৰে বি মূৰ্ধন্য সৎ জকাৰে ছ দন্ত্য ত ভৱিষ্যত দন্তীয়া স হজ্জকাৰে জ সহ্য দন্ত্য স হৎ জকাৰে জ সহ্য চৰে অ দন্তীয়া স হজ্জকাৰে জ অসহ্য
স্বৰে অ দন্তীয়া খ হত জকাৰে জ অসহ্য বত আকাৰে বা হত জকাৰে জ তাত হ্ৰস্বইকাৰ ক দন্তীয়া তত আকাৰে তা বাহ্যিকতা বত আকাৰে বা হত জকাৰে জ তাত হুঁচৰিকাৰ ক দন্তীয়া তত আকাৰে তা বাহ্যিকতা তালবীয়া হত জকাৰে শ তাত আকাৰ ম শ্যাম তালবীয়া হত জকাৰে ছ তাত আকাৰ ম শ্যাম তালবীয়া হত জকাৰে শ তাত আকাৰ ম ল শ্যামল তালবীয়া হত জকাৰে ছ তাত আকাৰ ম ল শ্যামল স্বৰে আ ৱা ব তালবীয়া হত জকাৰে শ ক আৱশ্যক স্বৰে আ হুৱা ব তালবীয়া হত জকাৰে ছ ক আৱশ্যক সময় অমূল্য ধন সময় অমূল্য ধন ইয়াক অপব্যয় নকৰিবা ইয়াক অপব্যয় নকৰিবা ইয়াক অপব্যয় নকৰিবা ইয়াক অপব্যয় নকৰিবা ৰাতিপুৱা ব্যায়াম অভ্যাস কৰিবা ৰাতিপুৱা ব্যায়াম অভ্যাস কৰিবা ব্যায়াম শৰীৰৰ বাবে আৱশ্যকীয় ব্যায়াম শৰীৰৰ বাবে আৱশ্যকীয় বাল্যকাল ভৱিষ্যত জীৱনৰ সাৰুৱা ভেটি বাল্যকাল ভৱিষ্যত জীৱনৰ সাৰুৱা ভেটি পাঠ্যপুথি মন পুতি অধ্যয়ন কৰিবা পাঠ্যপুথি মন পুতি অধ্যয়ন কৰিবা পিতৃ মাতৃ আৰু শিক্ষাগুৰু আমাৰ পূজ্য পিতৃ মাতৃ আৰু শিক্ষাগুৰু আমাৰ পূজ্য কেতিয়াও তেওঁলোকৰ অবাধ্য নহ'বা কেতিয়াও তেওঁলোকৰ অবাধ্য নহ'বা বৰেণ্য মানে নমস্য বৰেণ্য মানে নমস্য একলব্যই নিজৰ আঙুলি কাটি গুৰু দক্ষিণা দিছিল একলব্যই নিজৰ আঙুলি কাটি গুৰুক দক্ষিণা দিছিল Thank you for watching. Please subscribe our channel Assamese Language for subsequent lessons.